পিঠা পনা বনোৱাত ব্যস্ত হোক গৃহিণী, ইফালে গাঁৱৰ ডেকাই জুৰিছে বিহুনাম। ঠায়ে ঠায়ে আৰম্ভ বিহু নাচ ঢোল বাদনৰ কৰ্মশালা। ঢোল অবিহনেই জানো সম্ভৱ ৰঙালী গাদৰাৰ। হেঁপাহৰ বহাগলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী। ইতিমধ্যেই চৌদিশে আৰম্ভ হৈছে হেঁপাহৰ ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। দিন ৰাতি একাকাৰ কৰি একাংশ শিল্পীয়ে প্ৰস্তুত কৰিছে ঢোল পেঁপা। চেল নাই, চেল নাই, চেল নাই, টানলো বিশটামান। বিহু ঢোল চাৰে 300, 900 এনেকৈ। তথাপিও বিক্ৰীৰ আশাত নিৰ্মাণ কৰি আছে ঢোল, কাৰণ এই বহাগেই তেওঁলোকৰ লক্ষ্য। ইফালে জামুগুৰি হাততো একেই দৃশ্য। টুপিয়াৰ বিনীতা বাদ্য ভাণ্ডাৰত ঢোল নিৰ্মাণত ব্যস্ত শিল্পীসকল। আশা কৰা ধৰণে গ্ৰাহকেও ক্ৰয় কৰিছে ঢোল। দিন ৰাতিয়ে সমানে কৰি ৰাতি 11-12 কৰি আছোঁ মই। ৰাতিপুৱা 8 বজাত আহোঁ, ৰাতি 11-12 কৰি আছোঁ আৰু যিমানখিনি পাৰিছোঁ আগবঢ়াবৰ কাৰণে, ৰাইজৰ কাৰণে। অৰ্ডাৰ তেজপুৰৰ আহিছে, ৰঙাপাৰাৰ আছে, চাৰিদুৱাৰ আছে, ধাৰিকাটি নামেৰে এইকেইটা আছে। কলাইগাঁৱৰ ফুলৰ বিপণীটো ভিৰ বাঢ়িছে গ্ৰাহকৰ। দিন ৰাতি একাকাৰ কৰি নিৰ্মাণ কৰি আছে ফুল। এই বছৰ দাদা একদম কাম বহুতে কম, তাৰমানে কি এই মাল আনিছোঁ, মালো বিক্ৰীটো কম আৰু আমাৰ পুৰণা ঢোলো নাই, 10-15 এনেকুৱা ঢোল পাইছোঁ আৰু মুঠতে।